যোৱা কেইবাদিনো ধৰি হোৱা নেৰানেপেৰা বৰষুণৰ ফলত বানে সমস্যাৰ সৃষ্টি কৰিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত। বৰষুণৰ পাছত কৃত্ৰিম বানত বুৰ গৈছে ডিব্ৰুগড় চহৰৰ বিভিন্ন স্থান। শুকুৰবাৰে কৃত্ৰিম বানৰ কবলত পৰিছে ডিব্ৰুগড় আৰক্ষী নিৱেশ। আৰক্ষী নিৱেশৰ চৌহদত ভয়াৱহ ৰূপ লৈছে বানপানী। কেইবাখনো বাহন এইদৰে পানীত বুৰ যোৱা দেখা গৈছে। ইয়াৰ উপৰিও বানৰ কবলত পৰিছে ডিব্ৰুগড় চহৰৰ বিভিন্ন প্ৰান্ত। প্ৰত্যেক বছৰে আমি সৰুৰ পৰা চাই আছোঁ, ইয়াতে পানী হ'লে অলপ বৰষুণ দিলে পানী হৈ যায়। মানে এডমিনিষ্ট্ৰেশ্যনৰ কামটো বহুত বেয়া, মানে অলপ ড্ৰেইনেজটো চাফা কৰিব লাগে, বহুত বেয়া হৈ আছে অৱস্থা। মানে ড্ৰেইনেজটো বেয়া হোৱাৰ কাৰণে ইমান ইয়া হয়, নেচাৰেলটো নহয়, মানে ফ্লাডটো নহয়। এইটো হ'ল ডিব্ৰুগড় চহৰ। ডিব্ৰুগড় চহৰ এতিয়া কৃত্ৰিম বানপানীত ডুব গৈছে। এইটো হ'ল এটা ডিব্ৰুগড়ৰ মেজৰ ৰোড, এইটোক নালিয়াপুল ৰোড বুলি কয়, এটি ৰোড বুলিও কয়। এইটো আপুনি চাইছে, এই ৰোডটোৰ অৱস্থা বৰ দুৰৱস্থা হৈছে কৃত্ৰিম বানপানীৰ কাৰণে। প্ৰত্যেক বছৰ ডিব্ৰুগড় কৃত্ৰিম বানপানীৰ কাৰণে ডুব, মানে এনেকুৱা পৰিস্থিতি মানুহে হ'বলগীয়া হয় কৃত্ৰিম বানপানীৰ কাৰণে। কৃত্ৰিম বানপানীটো এই বছৰ হৈছে ডিটিপি ড্ৰেইন যিটো আছে, ডিটিপি ড্ৰেইনটো নৰ্দমাটো ভালকৈ চাফা নকৰাৰ কাৰণে বানপানী এইবাৰ হৈছে বুলি মানুহে অভিযোগ কৰিছে। ইপিনে নেৰানেপেৰা বৰষুণৰ ফলত বজালীত কালদিয়া নদীৰ জলস্তৰ বৃদ্ধি পাইছে। বানত বুৰ গৈছে বজালীৰ বৰগানডুবি গাঁৱৰ বিস্তীৰ্ণ অঞ্চল। ঘৰ দুৱাৰ আৰু কৃষিভূমি বানৰ কবলত পৰাৰ ফলত ক্ষতিগ্ৰস্ত হৈছে অঞ্চলটোৰ কেইবা হাজাৰ লোক। মই বৰগানডুবি গাঁৱৰ ৰাইজৰ হকে আমাৰ যি বানপানীৰ দুৰ্দশা পৰি আমাৰ আলাই আথানি হৈছে সেই সম্পৰ্কে চৰকাৰক বিশেষভাৱে অনুৰোধ জনাওঁ যে আমাৰ গৰুৰ খাদ্য, গৰু বান্ধা ঠাই সকলো ডুবি গৈছে, কঠীয়া পানী খাইছে। মুঠতে আমি থাকবাৰ জেগা নোহোৱা হৈছে বৰগানডুবিত সমূহ ৰাইজখিনি। গতিকে অতি সোনকালে যেন চৰকাৰে ইয়াক অলপমান সুদৃষ্টিৰে চাই। ইপিনে বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ। আজি গুৱাহাটীত বিপদ সীমাৰ ওপৰেৰে বৈছে ব্ৰহ্মপুত্ৰৰ পানী। ঘণ্টাত প্ৰায় 3-4 চেণ্টিমিটাৰলৈ বৃদ্ধি পাই আছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ। আচ্ছা, এইটো পানীটো যোৱা 14 জুনৰ ৰাতি 12 বজাৰ পৰা বাঢ়ি আছে, প্ৰতি ঘণ্টাত 1-2 চেণ্টিমিটাৰকৈ বাঢ়ি আছিলে। আজি ৰাতিপুৱা ধৰা 4-5 বজাৰ পৰা মোটামুটি 3-4 চেণ্টিমিটাৰকৈ বাঢ়ি আছে। আর বর্তমান এটিএম পাইছে বিপদ সীমা অতিক্রম করেছে 11টা বাজার 49.68 মিটার, আর এটা বিপদ সীমার প্রায় 3 সেন্টিমিটার উপর বই আছে, 49.71 সেন্টিমিটার বই আছে। এইটো আসলে গুয়াহাটি বুড়ার লেভেল আপনার আসলে এইটো 2004 চনত এইটো আসলে হাই ফ্লাড লেভেল 51.46 মিটার। এইটো আসলে আপনার ফেন্সি বাজার তেতিয়া আপনার এইটো ফুটপাথত পানি লাগি গেছিল, আর এতিয়া যদি সেইটো লেভেল ক্রস করে হয়তো গুয়াহাটির পানি সোমাব পারে। মোটামুটি আরো ধরক 2 মিটার বাকি আছে, আর 2 মিটার পানি বাকি আছে, হয়তো 3-4 দিন যদি এনেকৈ কন্টিনিউ বাড়ি থাকে হয়তো অতিক্রম করবেন। ব্যুরো রিপোর্ট, নর্থ ইস্ট নাও।